পালে হেপাহৰ বহাগৰ বিহুটি। আজি বহাগ বিহুৰ উৰুকা, কাইলৈ গৰু বিহু। উজনি নামনি চলিছে গৰু বিহুৰ ব্যাপক প্ৰস্তুতি। গৰু বিহু পালনৰ বাবে উখল মাখল হৈ পৰিছে গ্ৰামাঞ্চলৰ পৰিৱেশ। গ্ৰামাঞ্চলত তৰালি পঘা তৈয়াৰ কৰাৰ পৰা দীঘলতি মাখিয়তি যোগাৰ কৰালৈ সীমাহীন ব্যস্ততা। গ্ৰামাঞ্চলৰ লগতে কংক্ৰিটৰ মহানগৰীটো গৰু বিহুক লৈ চলিছে প্ৰস্তুতি। গৰু বিহুৰ সামগ্ৰীৰে এতিয়া ভৰি পৰিছে মহানগৰীৰ বজাৰ। জাতিলাওৰ পৰা আৰম্ভ কৰি দীঘলতি মাখিয়তি তথা পিঠাপনাৰে ভৰি পৰিছে গুৱাহাটীৰ বজাৰ। মূল্য বৃদ্ধিৰ মাজতো বিহুৰ প্ৰতিখন বজাৰতে বাঢ়িছে গ্ৰাহকৰ ভিৰ। চৌদিশে চলিছে বিহুৰ আখৰা। ঢোল পেপাৰ মাতত ৰজন জনাই উঠিছে আকাশ পতাহ। হেপাহৰ ৰঙালী গা দৌৰিবলৈ এতিয়া এনেদৰে সাজু হৈছে ৰাজ্যবাসী। আৰু ইয়াক গুৱাহাটীৰ বজাৰৰ দৃশ্য আমি দেখুৱাইছো। এনেদৰে এতিয়া গৰু পঘা বা দীঘলতি মাখিয়তিৰে সাজু হৈছে উৰুকাৰ বজাৰ। এনেদৰে লাও দীঘলতি মাখিয়তিৰে সাজু হৈছে বজাৰ। আৰু কেঁচা হালধি, দৈ, বিহুৰ সামগ্ৰীৰে এতিয়া ৰাজ্যৰ বজাৰ বহুৰ পৰা পৰিলক্ষিত হৈছে কংক্ৰিটৰ গুৱাহাটী মহানগৰীটো। এতিয়া এনেধৰণৰ ভোগৰ বজাৰ মুখীয়া বহা পৰিলক্ষিত হৈছে বিহুৰ বজাৰ। এয়া যিসকলে ঘৰলৈ যাব নোৱাৰে তেওঁলোকে গুৱাহাটী মহানগৰীৰ বজাৰৰ পৰাই ক্ৰয় কৰিব পাৰিব। পিঠা পনা, সান্দহ, চিৰা, লাড়ু, দৈ, এনেধৰণেই এতিয়া ব্যাপক প্ৰচাৰ। আৰু ৰাজ্যবাসী এতিয়া ৰঙালী গা দৌৰিবলৈ এনেদৰে সাজু হৈছে পিঠা পনাৰে। এতিয়া ৰাজ্যৰ বজাৰসমূহ এনেদৰে ভৰি পৰা পৰিলক্ষিত হৈছে। বহাগ বিহুক লৈ উখল মাখল হৈ পৰিছে বজাৰ আৰু মহানগৰীটো। এয়া জাতিলাওৰ পৰা আৰম্ভ কৰি দীঘলতি মাখিয়তি তথা পিঠা পনাৰে গুৱাহাটীৰ বজাৰো ভৰি পৰিছে। মূল্য বৃদ্ধিৰ মাজতো বিহুৰ প্ৰতিখন বজাৰতে এতিয়া গ্ৰাহকৰ ভিৰ। সমান্তৰালকৈ চৌদিশে চলিছে বিহুৰ আখৰাও। চিৰা আছে, গুড় আছে, এনে দৈ, ক্ৰীম সব আছে, পিঠা লাড়ু সব আছে। দামবিলাক আগৰ দামে আছে, কিছুমান বস্তু দৰক অলপ বৃদ্ধি হৈছে। চিৰা লওঁ আৰু গুড় লওঁ, বৰা চাউল লওঁ। প্ৰস্তুতি মানে এইবাৰতো পেমেণ্টবিলাক এনেও দেৰি হৈছে না বজাৰ, সেইকাৰণে দিগদাৰি আছে। জাষ্ট দৌৰা দৌৰি অলপ অলপকৈ কৰিছোঁ আৰু যিখিনি পাৰিছোঁ। বস্তু বহুত দামেই হৈছে, কাপোৰ হওক, গামোচাই হওক বা কিবা কিবি, এইবিলাক বস্তুৰ দাম বহুত বেছি হৈছে। সেইটো কাৰণে মানে অলপ কিনিবলৈ বা বাজেট মিলাবলৈও আমাৰ প্ৰব্লেম হৈ যায় না, সেইটো কাৰণে আমি কিনিবলৈ প্ৰব্লেম হৈছে। আৰু মুছলপুৰ দৃশ্য আমি দেখুৱাইছোঁ। মুছলপুৰতো এনেদৰে বিহুৰ বজাৰতো গ্ৰাহকৰ ভিৰ হৈছে। মুছলপুৰ দৃশ্য আমি দেখুৱাইছোঁ। কাইলৈ যিটো গৰু বিহু, গতিকে গৰুক লাও বেঙেনা খোৱাবলৈ এনেদৰে বজাৰতো উভৈনদী হৈছে সামগ্ৰী। আৰু গৰু পঘা, গৰু বন্ধা পঘাও এনেদৰে মুছলপুৰৰ বিহুৰ বজাৰত দেখিবলৈ পোৱা গৈছে। পাঘ আমি বছৰৰ হেৰি চৈতৰ শেষত লাষ্ট বিহুত আমি গৰু বিহুৱান দিওঁ। এইটো অসমীয়া জাতিৰ বা হেৰি গৰু বিহু, এইটো গৰু বিহু হিচাপে পালন কৰা যায়। এইটো এটা পৰম্পৰা। গতিকে আজি আমি গৰু পাঘা বিষয় হেৰি পাতাৰ পৰা তৈয়াৰ কৰা হয়, যদিও প্লাষ্টিকৰ সামগ্ৰীবোৰৰ পৰা তৈয়াৰ কৰে। সেইটো আচলতে গৰুৰ হেৰি হিচাপে দিয়াটো আমাৰ সিমান সমীচীন নহয় বস্তুটো। আমি অসমীয়া গামোচা যেনেধৰণে লওঁ, ঠিক গৰু বিহুৰ দিনা আমি এই পাতাৰ পৰা যিটো থলুৱা হিচাপে বনোৱা হয় সেই বস্তুটো ব্যৱহাৰ কৰা হয়। আৰু শিৱসাগৰ দৃশ্য আমি দেখুৱাইছোঁ। শিৱসাগৰতো গৰু বিহু পালনৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি। শিৱসাগৰতো উৰুকাৰ বজাৰত ভিৰ কৰিছে বিভিন্ন প্ৰান্তৰ পৰা অহা গ্ৰাহকে। বজাৰৰ পৰাই ক্ৰয় কৰিছে মাখিয়তি, কেঁতুৰী, হালধি, থেকেৰা, বেঙেনা। এনেধৰণে শিৱসাগৰ বজাৰতো গ্ৰাহকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। আগবঢ়াইছোঁ এই সন্দৰ্ভত প্ৰদীপ গগৈৰ এক ৰিপৰ্ট। হয়, আজি অসমীয়াৰ হেপাহৰ ৰঙালী বিহুৰ উৰুকা আৰু কাইলৈ গৰু বিহু। আৰু কাইলৈ গৰু বিহুৰ বাবেও অসমীয়া ৰাইজ সাজু হৈছে। নিৰ্বাচনৰ বতৰ, লোকসভা নিৰ্বাচনৰ প্ৰচাৰৰ ঢৌ উঠি আছে। তাৰ মাজতে অসমীয়াই বাপতিসাহোন ৰঙালী বিহু উদযাপনৰ বাবে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰিছে। কাইলৈ গৰু বিহু। গৰু বিহুত যিহেতু এয়া মই দেখুৱাইছোঁ, গৰু বিহু যিহেতু গৰু গাই কাইলৈ ধুৱাব, নোৱাব ধুৱাব, গতিকে তাৰ বাবে প্ৰস্তুতি চলাইছে। দাদা, আপুনি কি কি লৈছে কাইলৈ গৰু বিহু? মাখিয়তি হয়, তাৰপৰা কেঁতুৰী হালধি,
সেবিলাক ললো ললো গরু গরু আছে না গরু আছে আছে গরু আছে আছে কত ধোয়াবো কাইলে এ দিখো লাগে লৈ যাম দিখো লৈ লৈ যাম দিখো লৈ লৈ যাম পুনৰ জানিব হৈছে কি কি ললে আপোনাৰ হাতত পাই এ দিখলটি ললো টিকনি বুয়া ললো তাবা এ কেটুই হাল্লি ললো মাখিয়তি ঘৰ আছে ঘৰতে আছে ঘৰতে আছে কেনে কে লৈছে দাম এবিলাক এমুঠি 10 টকা কে লৈছে মই দেখুৱাইছো সাধাৰণতে অসমীয়াৰ প্ৰতিঘৰ বাৰীত পূৰ্বতে এই মাখিয়তী দীঘলতি আছিলে কিন্তু আজিকালি কালক্ৰমত কিন্তু হেৰাই গৈছে বাৰীৰ পৰা দাদা এইফালে চাব ঘৰ নিৰ্বাচনৰ বতৰ তাৰ মাজতে তাৰ মাজতে প্ৰস্তুতি ভালে আছে দিখৌ কিলাত থানাঘাট কাইলৈ নদীত নদীত নদীৰ ধুৱাব কোনো কোনোৱে কোনোৱে পথাৰত ধুৱাব য'তেই আচলতে পানী হয় পানী পথাৰত যিহেতু বহু ঠাইত নাই এইবাৰ বৰ্তমানলৈকে কিন্তু গতিকে নদীত গা ধোৱাৰ ব্যৱস্থা কৰিছে মই এগৰাকী ব্যৱসায়ী আছে তেওঁৰ পৰা জানিব বিচাৰিম দাদা মই টিকনি বৰা আনিছোঁ মাখিয়তী আনিছো দীঘলতি আনিছো আৰু বিভিন্ন মানে আচাৰ আনিছো এই বিহু বজাৰ বিকিবৰ কাৰণে দিচাং ৰজাবাৰীৰ পৰা আনিছো টিকনি বৰা মাখিয়তী দীঘলতি এইবিলাক মানে দিচাং ৰজাবাৰী জিকাকটা পৰা আনিছো মাখিয়তী এমুঠি 10 টকা টিকনি বৰাত এডালত 10 টকা দীঘলতি এমুঠি 10 টকাকে বিকিছো ইয়াৰ মাজতে অসুবিধা নহয় যদি সুধিছো কেনে ধৰণৰ প্ৰস্তুতি বিহুৰ বাবে বিহুৰ বাবে মানে আজিতো উৰুকা হৈছে কাইলৈ বিহু হৈছে কাইলৈ গৰু বিহু গৰু আছে গৰু আমাৰ নদীত ধুৱাম আমি নাওজান দৰিকা দৰিকা নদী কিনাৰত আৰু এগৰাকী দেখিছো কেঁতুৰী হালধি লৈছে 20 টকা লৈছো গৰু দুজনী আছে গৰু ঘৰ বকতা নেমুগুৰি হয় বাৰীত নাই নেকি বাৰীত আছে সৰু সৰু আছে ডাঙৰ নাই বাকী জাতিলাও আছে কেৰেলা আছে বেঙেনা আছে এয়া মই দেখুৱাইছো হাতত লৈ আছে এয়া হালধি কেঁতুৰী হালধি গৰু গা এধৰণে ধুৱাবলৈ কাইলৈ যিহেতু গৰু বিহু গৰু গা ধুৱাবলৈ এইধৰণে অসমীয়া ৰাইজ সাজু হৈছে আৰু নিৰ্বাচনী প্ৰচাৰৰ মাজতে তিয়কত বিহুৰ বজাৰ কৰিলে সাংসদ গৌৰৱ গগৈ এয়া বিহুৰ বজাৰ সাংসদ গৌৰৱ গগৈ যোৰহাটৰ কপাহ ধৰা বজাৰত গৌৰৱ গগৈয়ে কিনিলে থেকেৰা বেঙেনা ঔটেঙা আদি বিহুৰ সামগ্ৰী গৌৰৱ গগৈৰ লগত বজাৰতে চেলফি ল'লে একাংশ লোকে উৰুকাৰ বিহুৰ বজাৰৰ পৰা সকলোকে বিহুৰ শুভেচ্ছা জনালে গৌৰৱ গগৈয়ে কাষতে পাই এনেদৰে আনন্দত আত্মহাৰা হ'ল বহুসংখ্যক লোকো গৌৰৱ গগৈ এনেদৰে বিহুৰ বজাৰ কৰিছে এয়া আমি দেখুৱাইছোঁ আৰু আগবঢ়াইছোঁ দিগন্ত হাজৰিকাৰ ৰিপৰ্ট নিশ্চয়কৈ আজি যিহেতু উৰুকা ইতিমধ্যে উৰুকাৰ বজাৰত গ্ৰাহকৰ যথেষ্ট ভিৰ হৈছে যিহেতু কাইলৈৰ পৰা কাইলৈ গৰু বিহু আয়োজন কৰিব অসমীয়া চহা কৃষক ৰাইজে আৰু যিহেতু কাইলৈৰ পৰা সাত বিহু উলহ মালহেৰে উদযাপন কৰিব আৰু গৰু বিহু বিহু বুলি ক'লে গৰু ছাটৰ কথা মনলৈ আহে বিভিন্ন ধৰণৰ যিসমূহ আচলতে কেৰেলা বেঙেনা থেকেৰাৰ পৰা আৰম্ভ কৰি যিসমূহ আচলতে প্ৰয়োজন হয় সেইসমূহ কিনিবৰ কাৰণে সকলো আহিছে বজাৰলৈ সকলো আহিছে আৰু আজিৰ বজাৰত আজিৰ যি উৰুকাৰ বজাৰ সেই উৰুকাৰ বজাৰত ইতিমধ্যে উৰুকাৰ বজাৰত আজি আমি আহিয়ে এটা কথা গম পাইছোঁ যে থেকেৰাৰ দাম যথেষ্ট বেছি থেকেৰা কেৰেলা থেকেৰা একো একোটা থেকেৰাত 40 টকা পৰ্যন্ত হৈছে আৰু কেৰেলাৰ কিলো 120 টকাৰ পৰা 150 টকা পৰ্যন্ত হৈছে মই এই মুহূৰ্তত এটা চিপাহী খোলা বজাৰৰ কপাহ ধৰা বজাৰৰ ঐতিহাসিক কপাহ ধৰা বজাৰৰ মই এটা পৰিৱেশ দেখুৱাম যে আজি এই কপাহ ধৰা বজাৰৰ উৰুকাৰ বজাৰলৈ এই মুহূৰ্তত গৌৰৱ গগৈ আহিছে গৌৰৱ গগৈ ইতিমধ্যে বজাৰ কৰাত ব্যস্ত হৈছে আৰু যিসকল ইয়াৰ ব্যৱসায়ী আৰু যিসকল গ্ৰাহকসকলৰ লগতো মত বিনিময় কৰা পৰিলক্ষিত হৈছে কপাহ ধৰা বজাৰৰ দৃশ্য দাদা আজি বজাৰত আজি যিহেতু উৰুকাৰ বজাৰ বজাৰৰ ৰাইজৰ লগত কথা বতৰা হৈছে আৰু আগতে এটা আমি আজি যদি কওঁ যে পূৰ্বতে প্ৰয়াত মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াও কিন্তু বিহুৰ উৰুকাৰ বজাৰলৈ তেওঁ প্ৰতি বছৰে আহে আজি আপোনাকো দেখিছোঁ
না হয় আপুনি ভাল মনত পেলালে যে তেওঁ উৰুকা বজাৰ মানে উৰুকা দিনত তেওঁ গুৱাহাটী হলেও গুৱাহাটী বজাৰলৈ যায় বা আমাৰ বেলতলা বজাৰলৈ যায় বা যোৰহাটত আহিলে যোৰহাটৰ বজাৰলৈ যায় আজিও আমি ইয়াত আহিছোঁ সকলোক সুধি আছোঁ কেনেকৈ চলি আছে কেইটা বজাত আমাৰ ব্যৱসায় কৰা মানুহবোৰ আহিছে মানুহবোৰ লগ পাইছোঁ এটা ভাল এটা পৰিৱেশ সকলোৰ কাৰণে অসমীয়া নৱবৰ্ষ তেওঁলোকৰ ঘৰত শান্তি সম্প্ৰীতি লৈ আনক আৰু আগন্তুক ৰঙালী বিহুৰ উলহ যাচিবলৈ এটা ভাল সুবিধা পাইছে চবকে কিন্তু বজাৰত যথেষ্ট সামগ্ৰীৰ দাম আজি দেখিবলৈ পোৱা গৈছে থেকেৰা বেঙেনাৰ পৰা আৰম্ভ কৰি সকলোৰে বস্তুৰ আজি দাম কিন্তু যথেষ্ট হৈছে এতিয়াতো মানুহে এইখিনি বুজি পাইছে আৰু কিন্তু বিহু আনন্দত এতিয়া ঘৰৰ এই আজিৰ তাৰিখটো আৰু চবেই এইখিনি পাহৰি গৈছে কিন্তু নিশ্চয় আজি বিহু সম্পৰ্কত আজি এনেকুৱা এটা আনন্দ এটা সময়ত যদিও বস্তু বাহিনীৰ দাম যথেষ্ট বাঢ়ি গৈছে মানুহ ইমান ফূৰ্তিত আছে উৎসাহিত হৈ আছে আমাৰ লগত ফটো তুলিছে আজিৰ দিনটো আৰু এইবোৰ চব আমি মাফ কৰিছোঁ আৰু পাহৰি গৈছোঁ কিন্তু সদায় যদি এনেকৈ থাকে তেতিয়া নিশ্চয় ল'ৰা ছোৱালীবোৰ কেনেকৈ মা দেউতাক খুৱাব পাৰিব সেইটোতো চিন্তা এটা থাকিবই আৰু কিন্তু চেলফি পৰ্ব ইয়াতো চলি আছে আজি বজাৰতো কিন্তু আপোনাৰ লগত চেলফি নাই সেইটোৱে মই কৈছোঁ এইটো মানে আমাৰ এইটো চেলফিৱালা কেম্পেইন আৰু মানে গোটেই কেম্পেইনত মানে চেলফিয়ে কৰি দি আছোঁ বেছি বক্তৃতা দিবলৈ হোৱা নাই লাহে লাহে মই আগতে আৰম্ভণিত 20 মিনিট বক্তৃতা দিছিলোঁ এতিয়া 10 মিনিট বক্তৃতা দিছোঁ এতিয়া লাহে লাহে 5 মিনিটলৈকে আহিছোঁ আৰু মই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই নহয় ডিব্ৰুগড় বিজেপি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱালেও নাচি বাগি চলাইছে নিৰ্বাচনী প্ৰচাৰ নিৰ্বাচনী প্ৰচাৰ সভাত নহয় নিৰ্বাচনী প্ৰচাৰৰ মাজতে নাচনী বিহুৱাৰ মাজত সোমাই একেলগে বিহু নাচিলে সৰ্বানন্দ সোণোৱালেও নিৰ্বাচনৰ সমান্তৰালকৈ বহাগ বিহুৰ আনন্দই চুই গৈছে সমগ্ৰ ৰাজ্য উজনি নামনি ঢোলৰ মাতে ৰজন জনাইছে বিহুৰ আখৰালৈ ওলাই আহিছে এজাক বিহুৱা নাচনীৰ আৰু এনেদৰেই এই নাচনীসকলৰ মাজত এনেদৰে বিহু নাচিলে সৰ্বানন্দ সোণোৱালেও ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল প্ৰধানমন্ত্ৰী মিলিও নিৰ্বাচনৰ প্ৰাক্ষণত অসমলৈ শাসক বিৰোধীৰ হাই প্ৰফাইল নেতা বিজেপিৰ সমান্তৰালকৈ বিৰোধীৰ ষ্টাৰ কেম্পেইনাৰে এতিয়া অসমত আৰম্ভ কৰিছে নিৰ্বাচনী প্ৰচাৰ আজি ডিব্ৰুগড়লৈ আহিব পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত মান দুটা সমষ্টিত আপৰ প্ৰাৰ্থীৰ হৈ পঞ্জাৱৰ মুখ্যমন্ত্ৰীয়ে চলাব নিৰ্বাচনী প্ৰচাৰ ডিব্ৰুগড় প্ৰাৰ্থী মনোজ ধানোৱাৰৰ হৈ বেংগলী বালিজান টিংৰাই দিনৰ 1 বজাত দুখনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত অংশগ্ৰহণ কৰিব ভগৱন্ত মানে ইয়াৰ পিছতে বিশ্বনাথ চাৰিআলিৰ এখন নিৰ্বাচনী সভাত ভাগ ল'ব পঞ্জাৱৰ মুখ্যমন্ত্ৰীগৰাকীয়ে শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰ হৈ চলাব নিৰ্বাচনী প্ৰচাৰ বিশ্বনাথ চাৰিআলিত এক বৰজ যাত্ৰাতো অংশ ল'ব ভগৱন্ত মানে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ চলাবলৈ ৰাহুল গান্ধী অসমলৈ নাহে মূলতঃ ৰাজ্যৰ উজনিৰ 5টা সমষ্টিত হ'বলগীয়া প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে প্ৰচাৰ চলাবলৈ অহা দেখা নগ'ল এগৰাকীও হাই প্ৰফাইল কংগ্ৰেছ নেতা 17 এপ্ৰিলত সতীৰ্থ গৌৰৱ গগৈৰ হৈ প্ৰচাৰ চলাবলৈ অহাৰ কথা আছিল কংগ্ৰেছৰ প্ৰাক্তন সভাপতি ৰাহুল গান্ধী কিন্তু শেষ পৰ্যন্ত ৰাহুল গান্ধীৰ ভ্ৰমণ বাতিল হ'ল 17 এপ্ৰিলৰ পৰিৱৰ্তে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তত 20 এপ্ৰিলতহে অসমলৈ আহিব ৰাহুল গান্ধী সেইদিনা নগাঁৱত প্ৰদ্যুৎ বৰদলৈৰ হৈ প্ৰচাৰ চলাব কংগ্ৰেছৰ ষ্টাৰ কেম্পেইনাৰগৰাকীয়ে কিন্তু জয়ৰাম ৰমেশ আৰু ৰাজ্যৰ কংগ্ৰেছ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙৰ বাহিৰে কোনো হাই প্ৰফাইল কংগ্ৰেছ নেতাই অসমত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰচাৰ চলোৱা দেখা নগ'ল ৰাহুল গান্ধী প্ৰিয়ংকা গান্ধী কোনো নাহিল কংগ্ৰেছ প্ৰাৰ্থীৰ প্ৰচাৰৰ বাবে ইয়াৰ বিপৰীতে বিজেপিৰ ইজনৰ পিছত সিজনকৈ হাই প্ৰফাইল নেতাই চলাইছে নিৰ্বাচনী প্ৰচাৰ গৃহমন্ত্ৰী অমিত শ্বাহে প্ৰচাৰ চলোৱাৰ লগতে 17 এপ্ৰিলত প্ৰচাৰ চলাবলৈ অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী একেদিনাই অৰ্থাৎ 17 এপ্ৰিলত ৰাহুল গান্ধীৰ অসম ভ্ৰমণৰ সূচীয়ে ৰাজ্যৰ বিৰোধী শিবিৰলৈ উৎসাহ আনিছিল যদিও সেইদিনাই পিছুৱালে ৰাহুলৰ যাত্ৰাও
বিহুৰ বতৰত ৰাজ্যৰ চৰকাৰী কৰ্মচাৰীলৈ দুখবৰ। হাজাৰ হাজাৰ কৰ্মচাৰীয়ে নাপালে দৰমহা। কেইবাটাও বিভাগৰ শিক্ষক কৰ্মচাৰীয়ে বিহুৰ বতৰত লাভ নকৰিলে দৰমহা। মাহৰ দহ তাৰিখে হিতাধিকাৰীৰ একাউণ্টত ধন দিয়া ৰাজ্য চৰকাৰে এইবাৰ বিহুৰ পূৰ্বে বেতন নিদিলে বহুকেইটা বিভাগৰ কৰ্মচাৰীক। ইয়াৰ ভিতৰত পোন্ধৰ হাজাৰ টিউটৰ, পৌৰ নিগমৰ কৰ্মচাৰী, কৃষি বিপণন পৰিষদৰ কৰ্মচাৰীয়ে নাপালে দৰমহা। পৌৰ নিগমৰ প্ৰায় ছহেজাৰ আঠশ কৰ্মচাৰী বঞ্চিত হৈছে মাহিলী বেতনৰ পৰা। একেদৰে সাত শতাধিক কৃষি বিপণন পৰিষদৰ কৰ্মচাৰীয়ে লাভ নকৰিলে বেতন, ফলত কৰ্মচাৰীসকল আৰু তেওঁলোকৰ পৰিয়ালসমূহৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয়। উল্লেখযোগ্য যে উন্নয়ন প্ৰাধিকৰণৰো কৰ্মচাৰীসকল ত্ৰিছ মাহৰ পৰা বাসত্তৰ মাহ ধৰি লাভ কৰা নাই বেতন। মুছলমান কৰ্মচাৰীসকলেও বেতন নোপোৱাকৈ পাৰ কৰিবলগীয়া হ'ল ঈদ। নিৰ্বাচনৰ মাজতে প্ৰাপ্য বেতন লাভ কৰাৰ আশাত থকা কৰ্মচাৰীসকলক চৰকাৰে অৱশেষত বঞ্চিতহে কৰিলে। ইয়াকে লৈ এতিয়া সৰ্বত্ৰ সৃষ্টি হৈছে প্ৰতিক্ৰিয়া। জুন জুলাই পূৰ্বে যেন উৎকট গৰমে ধৰিছে সমগ্ৰ দেশবাসীক, বতৰে ভয়াৱহ ৰূপ ধাৰণ কৰা আশংকাত এতিয়া উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় চৰকাৰ। ইতিমধ্যে কেইবাখনো ৰাজ্যত বলিছে গ্ৰীষ্ম প্ৰবাহ। দেশত গ্ৰীষ্ম প্ৰবাহৰে মোকাবিলা কৰিবলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক উচ্চস্তৰীয় বৈঠকৰ আয়োজন কৰা হৈছে। পৰ্যালোচনা বৈঠক বহিছে কেন্দ্ৰ, ৰাজ্য তথা জিলা স্তৰত সকলো চৰকাৰী আমোলা বিষয়া সষ্টম হৈ থকাৰো আহ্বান প্ৰধানমন্ত্ৰীৰ। এপ্ৰিলৰ পৰা জুন মাহৰ ভিতৰত দেশৰ বিভিন্ন প্ৰান্তত তাপমাত্ৰা পূৰ্বতকৈ অধিক হোৱাৰ আশংকা কৰা হৈছে। পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ প্ৰয়োজনীয় ঔষধ, তৰল পদাৰ্থ, আইচ পেক, অ' আৰ এছ আৰু খোৱা পানীৰ মজুত সন্দৰ্ভত স্বাস্থ্য বিভাগৰ প্ৰস্তুতি সন্দৰ্ভত কৰা হৈছে আলোচনা। গ্ৰীষ্ম প্ৰবাহক লৈ ৰাজ্যৰ মাজত সজাগতা অনাৰো চেষ্টা কেন্দ্ৰীয় চৰকাৰৰ। টিভি, ৰেডিঅ', ছচিয়েল মিডিয়াত সকলো ভাষাতেই সজাগতামূলক অভিযান আৰম্ভ কৰিছে চৰকাৰে। ইতিমধ্যে স্বাস্থ্যমন্ত্ৰী আৰু এন ডি এম এয়ে জাৰি কৰিছে পৰামৰ্শ। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত অনুষ্ঠিত বৈঠকত উপস্থিত থাকে প্ৰধানমন্ত্ৰীৰ প্ৰধান সচিব, গৃহ সচিব, বতৰ বিজ্ঞান বিভাগ আৰু ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনাৰ আমোলা বিষয়াসকল। ৰঙালী বিহুৰ প্ৰাক্ষণত অসম গণ পৰিষদৰ সাংবাদিকৰ সৈতে মত বিনিময়। অগপৰ সভাপতি অতুল বৰা আৰু কাৰ্যকৰী সভাপতি কেশৱ মহন্তৰ লগতে আন আন দলীয় কৰ্মকৰ্তাসকল সাংবাদিকসকলৰ সৈতে আলোচনাত মিলিত হয়। আমবাৰীৰ অসম গণ পৰিষদৰ মুখ্য কাৰ্যালয়ত অনুষ্ঠিত হয় এই অনুষ্ঠান। এই অনুষ্ঠানতে অগপৰ সভাপতি অতুল বৰাই অসমবাসীক ৰঙালী বিহুৰ শুভেচ্ছা জনায়। এই বহাগতে ৰাজনৈতিক ক্ষেত্ৰত নতুন দিগন্তৰ সূচনা হ'ব বুলি মন্তব্য কৰে অতুল বৰাই। নিৰ্বাচন সম্পৰ্কতো সাংবাদিকসকলৰ আগত কৰে কেইবাটাও মন্তব্য। পূৰ্বতকৈ এইবাৰ বিজেপি মিত্ৰজোঁটে অধিক আসনত জয়ী হ'ব বুলি দাবী কৰিছে কাৰ্যকৰী সভাপতি। ইফালে জৰা ফুকা কৰি তিনিবাৰ জয়ী হোৱা এ আই ইউ ডি এফৰ মুৰববী বদৰুদ্দিন আজমলক এইবাৰ পৰাস্ত কৰি ধুবুৰীত অগপৰ প্ৰাৰ্থী জয়ী হ'ব বুলি দাবী কৰিছে কেশৱ মহন্ত। লগতে বৰপেটাতো অগপৰ অৱস্থা যথেষ্ট ভাল বুলি কয় মন্ত্ৰী কেশৱ মহন্তই। উল্লেখযোগ্য যে সোতৰ এপ্ৰিলত বৰপেটাত ফণীভূষণ চৌধুৰী হৈ প্ৰচাৰ কৰিবৰ বাবে অসমলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। এইবাৰ আমি লোকসভাত আমাৰ আসন নিশ্চিত কৰিম। মই আজিও কৈছো, আজিৰ পৰিস্থিতিত নিৰ্বাচন আৰু বিহু একেলগে আহিল, বহাগৰ উৎসাহ বৰা, এইবাৰ পৰিৱেশটো অলপ স্বাভাৱিকতে সুকীয়া হ'ব। কিন্তু দলৰ কৰ্মকৰ্তাসকলে খুব জোৰদাৰ কাম কৰিছে, জনসাধাৰণৰ মাজলৈ গৈছে। মই কেৱল অসম গণ পৰিষদ দল বুলি কোৱা নাই, আমাৰ মিত্ৰ দল ভাৰতীয় জনতা পাৰ্টি ইউ পি পি এলৰ কৰ্মকৰ্তাসকলে আৰু ৰাইজৰ এইবাৰ ব্যাপক সঁহাৰি লাভ কৰিছে প্ৰতিটো সংসদীয় সমষ্টিত। কেৱল অসম গণ পৰিষদৰ প্ৰাৰ্থী থকা সমষ্টিতেই নহয়, এঘাৰটা সমষ্টিত আপোনালোকে জানে যে ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী আছে, এটা সমষ্টিত কোকৰাঝাৰত ইউ পি পি এলৰ প্ৰাৰ্থী আছে। ব্যাপক জনসমৰ্থন আমি প্ৰত্যক্ষ কৰিছোঁ আৰু আমি নিশ্চিত হৈছোঁ যে আমাৰ ৰাজ্যখনৰ চৈধ্যখন আসনৰ ভিতৰতেই আমি চৈধ্যখন এইবাৰ হয়তো লাভ কৰিম। একপক্ষীয় হ'ব এইবাৰ নিৰ্বাচন আমাৰ ধাৰণা, কাৰণ আমাৰ ৰাজ্যখন আগবঢ়াই লৈ যোৱাৰ ক্ষেত্ৰত, উন্নয়নৰ ক্ষেত্ৰত মোদী ডাঙৰীয়াৰ নেতৃত্বত ভাৰত চৰকাৰে যোৱা দিনবিলাকত যিমানখিনি কাম কৰিছে আৰু মুখ্যমন্ত্ৰী মাননীয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সবল আৰু সফল নেতৃত্বত যিমানখিনি কাম হৈছে, আমি ভাবোঁ যে এই নতুন বছৰটোত আমি উন্নয়নৰ এক নতুন দিগন্তৰ আমি সূচনা কৰিবলৈ হয়। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।